শৰতৰ এটি পুৱাৰ ৰ'দালিয়ে পুৱাৰ সূৰুজত ভাহি আহে ৰ'দালিৰ সুকোমল স্নিগ্ধ। সেই স্নিগ্ধত বলিয়াৰি হৈ পৰে প্ৰকৃতিৰ মৌল কোলাহলৰ জংকাৰ। নীলা পাতে পাতে স্ফুলিংগ হৈ পৰে সেই সৌন্দৰ্যই য'ত আপোন সুৱদী মায়াবী আকুলতাই যেন সৰগ চপাই আনিছে লাহে লাহে ধৰাৰ বুকুলৈ। আকৌ ঢল পোৱাৰে মনৰ শান্তি সমাহিত আবিৰতাখিনি জাগিত কৰি অভিনন্দন জনাইছো বহুৰঙী বিহগী দহিকতৰা ফেহুজালিলৈ। এটি ৰ'দালিৰ সতে সিহঁতৰ আলিংগন আৰু বহু সংগোপনৰ অনুভৱ। তোমালোকে এতিয়া দলিচা পাৰি দুবৰিত সেমেকি আছা। গোটেই পদূলিখন আৰু চতুৰ্দিশে বিস্তৃতভাৱে মৌন বিহংগমনতাৰে শেৱালি সুবাস বিলাই দিছা। কেতিয়াবা ঢৌ খেলি খেলি নিয়ৰৰ মুকুতাৰ দৰে উজলি পৰিছা ৰঙীন অমিমালা হৈ। হয়তো তধা লাগি চাই আছা দূৰণিলৈ যেন সৌ সেউজীয়া শৰতৰ ধোৱা পাহাৰখন তোমালোকৰ ফালে আহি আছে। আজি শৰতৰ জিলমিল জোনাকত বিয়পিছে সুমধুৰ আবেগ চাৰিওদিশে। বকুল শেৱালি সুবাসেও অন্তৰ কুৰুকি অন্তমালিতা সপোন ৰচিছে। এতিয়া শৰতৰ প্ৰতিটো পুৱাৰ শীতল বতাহজাকে উষ্ম চুম্বন আঁকি যাব আৰু সাৱটিব সেউজীয়া পৃথিৱীৰ চঞ্চলতা। য'ত শৰৎ হৈ পৰে এখন শুভ্ৰ আকাশ আৰু ৰং সানে শুকুলা মেঘৰ তন্ময়তা। এতিয়া নীলা চাদৰৰ আঁচল উৰুৱাই শাৰদীয় বতৰৰ কবিতা ৰচিব আবৃত্তি কৰিব শৰতৰ ৰ'দৰ সেই কবিতাটো। ধন্যবাদ।